নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত আছোঁ আৰু ময়ো ভালে কুশলে ইমানো ভাল নহয় গা বহ ভাল পোৱা নাই ইফালে কাহো শুই আছে যোৱাকালি ৰাতি একেবাৰে শোৱা নহ'ল কাৰণ কালি নগাঁৱৰ পৰা আহি পাওঁতে প্ৰায় ৰাতি পুৱাও পুৱা হৈ গ'ল চাৰে তিনিমান বাজিলে তাৰপিছত আৰু ঘৰুৱা যিখিনি লেঠা ল'ৰাৰ স্কুল যোৱা স্কুলৰ পৰা অনা দোকানৰ লেঠা গোটেইখিনি কৰোঁতে মেলোঁতে এয়া এতিয়া সন্ধিয়া সময়ত অকণমান শুই দিলোঁ এতিয়া এইমাত্ৰ উঠি আহিছো আচলতে ভিডিঅ'টো মানে এনেকুৱা হৈ গৈছে যে অট'মেটিকেলি যেনেকে মই আপোনালোকৰ মাজলৈ আহিছিলোঁ কথাটো মানে আচলতে আপোনালোকে মানে দুখ কৰিলেও সঁচাটো ক'ব লাগিব যে যি ধৰণে আপোনালোকৰ মাজলৈ মই আহিছিলোঁ লাহে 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 ঠিক তেনেকৈ দেখোন মই লাহে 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 মানে আঁতৰি যোৱাৰ নিচিনা হৈ আছে আপোনালোকৰ মাজৰ পৰা যে মই আগতে মই যিমান কষ্ট কৰি হ'লেও এটা ভিডিঅ' বনাবলৈ আপোনালোকৰ কাৰণে চেষ্টা কৰিছিলোঁ কিন্তু এতিয়া দেখোন মানে নহৈছেগৈ এনেকুৱা হৈ গৈছেগৈ কাৰণ যোৱাকালিতো ভিডিঅ' বনাব পৰা নগ'ল আজিও মানে বহুত চিন্তা কৰি ভাবি চিন্তিহে মোৰ বহুত বাধা আহিছে মানে বনাব পৰা নাই আচলতে ভিডিঅ'টো গাটো বৰ ভাল নহয় গতিকে হয়তো বৰ বেছি দিনৰ নাই হ'ব নেকি আপোনালোকৰ সৈতে এনেকৈ ধৰণে আৰু যোৱাটো লাহে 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 কমাব লাগিব এৰিব লাগিব যথেষ্ট গা বেয়া সুস্থ হৈ গৈছোঁ গতিকে সকলোকে কিবা এটা কৰিবলৈ চেষ্টা কৰিলোঁ ইমান দিন আপোনালোকৰ মাজত থাকিবলৈ চেষ্টা কৰিলোঁ এতিয়া বেলেগ একো কথা নাই আচলতে আপোনালোকক লগ পাই সকলোকে খুবেই ভাল লাগে আৰু কালি যিগৰাকী বাইদেউৰ ওচৰত গৈছিলোঁ তেওঁলোকৰ ল'ৰা হিৰক আৰু তেওঁলোকৰ ল'ৰা নিখিল আচলতে তেওঁলোকৰ ঘৰত ৰাতি প্ৰায় দুটামান তেওঁলোকৰ ঘৰতে ভাজি গ'ল খুবেই ভাল লাগিল তেওঁলোকৰ লগত কথা চথা পাতি তেওঁলোকৰ ঘৰতে ভাত পানী খোৱা আৰু বহুত কষ্ট কৰি তেওঁ খুব কম সময়ৰ ভিতৰতে তেওঁলোকে ভাত পানী ইমান কষ্ট কৰি বনাই যোগাৰ কৰিছিলে মোৰ মানে সঁচাকৈ তেওঁলোকক ধন্যবাদ দিছোঁ এই ভিডিঅ'ৰ যোগেদি আৰু সঁচাকৈ মানে আচলতে আপোনালোকৰ মৰমবোৰ যেনেধৰণে পাই আছো এৰিবলৈ আপোনালোকক মানে নোৱাৰি আচলতে নোৱাৰি কিন্তু এনেকুৱা হৈছে যে আপোনাৰ দৰে ঠিক তেনেকৈ বহুতজন লোকে মোৰ লগত প্ৰত্যেক দিনে নতুন নতুন লোকে যোগাযোগ কৰি আছে যোগাযোগ কৰি থকাৰ কাৰণে পুৰণা মানুহসকলক মানে লাহে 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 মানে এনেকুৱা হৈ গৈছে যে মোক সম্পৰ্কবিলাক মানে যদিও মনৰ পৰা এৰিব পৰা নাই কিন্তু প্ৰেক্টিকেলি সেই সম্পৰ্কবিলাক কমি গৈছেগৈ যিটো মোৰ মনত আচলতে দুখ পাওঁ এতিয়া উজনি নামনি যিসকল লোকৰ সৈতে বহুত দিনৰ পৰা যোগাযোগ কৰি আছিলোঁ তেওঁলোকৰ ঘৰলৈ গৈছিলোঁ তেওঁলোকৰ লগত ফোনতো যোগাযোগ কৰি আছিলোঁ তেওঁলোকৰ সৈতে লাহে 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 অনুভৱ কৰিছিলোঁ যে টাৰ্মছটো মোৰ কমি গৈছে সম্পৰ্কবিলাক কমিছে খুবেই দুখ লাগে আচলতে তেতিয়া কাৰণ তেওঁলোকক মই মনৰ পৰা খুবেই বেছি ভাল পাওঁ এতিয়া নতুন সকলোবিলাক যোগ কালি যিগৰাকী বাইদেউৰ ওচৰত গৈছিলোঁ তেওঁতো প্ৰায় দুমাহ তিনিমাহ আগৰ পৰাই তেওঁলোকৰ তেওঁ মোৰ লগৰ সৈতে যোগাযোগত আছিলে কিন্তু তেওঁলোকৰ ঘৰলৈ মই মানে তেওঁলোকে ইমান নিমন্ত্ৰণ কৰি আছিল যাবলৈ মানে সুবিধাই হোৱা নাছিল আৰু কালি মোৰে সৌভাগ্য তেওঁলোকৰ ঘৰলৈ যাব লগা হ'ল ৰাতি দেৰিকে হলেও গৈ ওলালোগে খুব ভাল লাগিল তেওঁলোকৰ ঘৰত আৰু যাওঁতেও তেনেকে পুৰণি গোদামত এগৰাকী বাইদেউৰ ঘৰত সোমাই গৈছিলো তেনেকে তেনেকে যাওঁতে মানে যে দেৰি হৈ যায়গৈ আৰু যিহেতু এক ঠাইলৈ যাওঁ মই ভাবো যিসকল লোকে বহুদিনৰ পৰা মোৰ লগত যোগাযোগ কৰি থাকে তেওঁলোকক একেবাৰেতে যদি লগ পাব পৰা হয় দুই চাৰিগৰাকীক তেনেকে ধৰণে মই মিলাই যাওঁ নহ'লে আকৌনো কিমান গৈ থাকিম সেইটো আহ তেনেকে ধৰণে মিলাওঁ কিন্তু লাহে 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 সম্পৰ্কবিলাক তেনেকৈ ধৰণে যদিও ইমান গাঢ় হৈ গ'ল আপোনালোকৰ সৈতে মৰম চেনেহ এৰিব নোৱাৰোঁ কিন্তু নিজে নিজে দেখোন লাহে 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 সম্পৰ্কবিলাক এৰি যোৱাৰ নিচিনা হৈছে যাৰ কাৰণে মই বহুত মানে দুখিত আজিও গুৱাহাটীৰ পৰা আহিছিলে বহুত দূৰ দূৰণিৰ পৰা আহিছিলে নিমন্ত্ৰণৰ কাৰণে নিমন্ত্ৰণ দিবলৈ কিন্তু এইখিনিতে এটা কথা কৈ দিওঁ যে আজি মোক এগৰাকীয়ে ক'লে মোৰ লগৰে বন্ধু তেওঁ মোক মানে ক'লে যে বজৰংগ মানখন ইমানকৈ পঢ়ি থকাটো উচিত নহয় আচলতে যিসকলৰ কাৰণে পঢ়া হৈছে তেওঁলোকৰ উন্নতি হোৱাটো খাটাং তেওঁলোকৰ ভাল হ'ব কিন্তু মোক কৈছে যে তোৰ হয়তো ক্ষতি হ'ব পাৰে সেই কথাটো মানসিকভাৱে মোৰ মানে বহুত বেছি দুৰ্বল কৰি দিছে আজি মনটো মোৰ বৰ ভাল নহয় আচলতে কাৰণ মই কিবা এটা মানে আপোনালোকৰ ভালৰ কাৰণে কিবা এটা চেষ্টা কৰি আছো যে কিবা এটা আছে এই শক্তি এই পৃথিৱীত কিবা এটা শক্তি আছে বজৰংগ বান্ধখনৰ বহুত বেছি শক্তি আছে সেই শক্তিটোৰ দ্বাৰা আপোনালোকে যিখিনি বিপদত পৰিছে উদ্ধাৰ হওক তেনেধৰণে মই ভাবি কিবা এটা কৰি আছো কিন্তু তাৰ মাজতে ধৰি লওক যদি মোৰ কিবা কাৰণে ক্ষতি হয় বজৰংগ বাহান পঢ়াৰ কাৰণে তেতিয়া মোৰ মানে মনটো অকণমান দুখ লাগিব গতিকে বহুত কথা চিন্তা কৰিবলগা হৈ গৈছে কথাখিনি কিমান দূৰ সত্য় অসত্য মই নাজানো আহ কিন্তু মই মোৰ হিচাপত তেনেকুৱা ধৰণৰটো হ'ব নালাগে কাৰণ মই আপোনালোকৰ কাৰণে পঢ়িছো আপোনালোকৰ যথেষ্ট বিপদ আপুনি পঢ়িব নিজে পৰা নাই সেইকাৰণে মই মানে নিজে কষ্ট কৰি গৈ হ'লেও পঢ়িছোঁ কোনোবা সময়ত মই নিজৰ কথা কিবা ভবাই নাই কাৰণ আপোনালোকক উদ্ধাৰ কৰা যিটো মই প্ৰচেষ্টা যিটো চেষ্টা মই আপোনালোকৰ কাৰণে কৰি আছো সেইটো যাতে মোৰ সফল হওক সেইটো আপোনালোকেও মোক যিখিনি সহযোগিতা কৰি আছে সঁচাকৈ মই আপ্লুত হৈছোঁ সঁচাকেই মোৰ ভাল লাগে আৰু প্ৰত্যেককেইটাই নতুন নতুন লোকে যোগাযোগ কৰি আছে তেওঁলোকৰ নিমন্ত্ৰণবোৰ ৰক্ষা কৰিবলৈ মই চেষ্টা কৰি আছো কিন্তু মানুহ হ'লো এজন প্ৰব্লেমটো তাত হৈ গ'ল যে মানুহ হ'লো এজন এতিয়া মই যাম ক'লোৱে গৌৰেেশ্বৰত বাইজ কেইগৰাকী মানে বহুত দিনৰ পৰা যোগাযোগ কৰি আছিলে এমাহ দেৰমাহ হৈ গ'ল ঘৰলৈ আহি গ'ল এতিয়া সেই সেই ঠাইৰ আৰু অন্যান্য লোকসকল যোগাযোগ হোৱা নাই কাৰণে মই গোৰেশ্বৰৰ ফালে যাব পৰা নাই ঠিক তেনেকে ধেমাজিলৈ আকৌ মাতি আছে বহুত বিপদত পৰি আছে দুজন মানে দাদা ত' তেওঁলোকে মাতি আছে তেওঁলোকক নিমন্ত্ৰণ ৰক্ষা কৰিব পৰা নাই লখিমপুৰৰ এজন দাদাক খুব বিপদত পৰি আছে তেওঁ মাতি আছে মিলাবই পৰা নাই মানে মই কি কৰিম ঠিক তেনেকে যোৰহাটলৈতো এতিয়ালৈকে যোৱা হোৱা নাই যোৰহাটৰ বহুকেইজন লোক ইতিমধ্যে আমাৰ ঘৰলৈ আহি সেৱা কৰি শিৱসাগৰৰ বহুত কেইজন লোক আহি তেওঁলোকে মোক নিমন্ত্ৰণ ঘৰত দি থৈ গৈছে জানেনে কিন্তু মই যাবলৈ মোৰ সুবিধা হোৱা নাই গতিকে যদি মানে ভাবো যে এই যাত্ৰাটো মই বন্ধ কৰি দিওঁ আপোনালোকক এনেধৰণে ভিডিঅ' মাজে সময়ে বনাই উপকৃত কৰি থাকিম তেতিয়া হলেও আচলতে আপোনালোকে মোক বেয়া নাপাব কাৰণ মই মানে চেষ্টা কৰি আছো যে মই যাম এতিয়া আজি মই ক'লোকো যোৱা নাই কাইলৈও ক'লো কো নাযাওঁ পৰহিলৈ ক'লো কো নাযাওঁ কলো নাযাওঁৱে ছটা বজালৈকে ইমানেই ভাগৰ লাগিছে ইমানেই টোপনি হৈছে শুব লগা হৈ গৈছে কাৰণ সেনেকুৱা বিলাক হৈ থাকিলে কাৰণ মই আপোনালোকৰ মাজৰে এজন যে অলপ খেলি মেলি হৈ যায় বাৰু যি কি নহওক এইখিনি কথাকে নিজৰ কথাখিনিকে কৈ থাকিলে আপোনালোকে মানে আমনি পাই যাব এতিয়া আহো হনুমান চালিচা আচলতে আমি কিয় পঢ়িব লাগে কি আছে তাত আচলতে এতিয়া হনুমান চালিচাখন হৈছে শক্তি হনুমান চালিচাখনত ইমানেই বেছি শক্তি আছে আপুনি যদি সদায় এবাৰ কও পঢ়ে প্ৰত্যেক দিনা ৰাতিপুৱাই হওক বা সন্ধিয়াই হওক আপুনি যিটো সময়তে আপুনি ঘৰখনত মংগলৰ কাৰণে ধূপ ধূনা চাকি জ্বলাই পেলাই আপুনি ঘৰখনৰ কাৰণে ঘোষা এটা গায় প্ৰাৰ্থনা কৰে ঠিক তেনেকে আমাৰ প্ৰাৰ্থনা ঘোষা এটা আমাৰ নিজৰ ঘোষণা ঘোষা এটা গোৱাৰ পিছত আপুনি হনুমান চালিচাখন পঢ়িব পাৰে হনুমান চালিচাখন পঢ়িলে আপুনি ঘৰখনৰ মংগলৰ কাৰণে ঘৰখনৰ উন্নতিৰ কাৰণে বহুত বেছি শক্তি পাব বহুত বেছি ঘৰখনৰ পজিটিভিটি আহিব ইমানেই পজিটিভিটি আহি যাব লাহে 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 যে যিকোনো বিপদ আপদখিনি লাহে লাহে দূৰ হৈ যায় এতিয়া হনুমান চালিচাত কোৱা হৈছে যে বুদ্ধিহীন তনুজা নেকি চুমিৰ পৱন কুমাৰ সেই পৱন কুমাৰ আমি বুদ্ধিহীন আমাৰ আমাৰ একদম বুদ্ধি নাই আমি একোৱেই নাজানো আমি যেতিয়া হনুমান চালিচাখন পঢ়িবলৈ লওঁ তেখেতক যেতিয়া আমি আগত লৈ আমি হনুমান চালিচাখন পঢ়ো তেতিয়া আমি নিজকে ভাবি ল'ব লাগিব যে আমি তাত কোৱাই হৈছে যে বুদ্ধিহীনতো নেকি পৱন কুমাৰ আমি একেবাৰে বুদ্ধিহীন আমাৰ জ্ঞান শূন্য একো নাই আমি তোমাক সোঁৱৰিব ওলাইছো আমি তোমাক মাতিব ওলাইছো সেই পৱন কুমাৰ আমি একো নাজানো বল বুদ্ধি বিদ্যা দেহু মহী হৰ হু কলে বিকাৰ আমাক তুমি বল দিয়া বুদ্ধি দিয়া বিদ্যা দিয়া আমাৰ জীৱনত যদি যিকোনো বিপদত আমাক যদি বল বিদ বুদ্ধি বিদ্যা এই তিনিওটা বস্তু আমি পাই যাওঁ আমি যদি বল পাই যাওঁ আগবাঢ়িবলৈ বৃদ্ধা পাই যাওঁ বুদ্ধি পাই যাওঁ এই তিনিওটা বস্তু যদি আমি জীৱনত আগবাঢ়িবৰ কাৰণে পাই যাওঁ তেনেহ'লে আমাৰ জীৱনত আৰু কি লাগে আমি জীৱনত আগবাঢ়িবলৈ আৰু কোনো ধৰণৰ অসুবিধাই নহয় আচলতে গতিকে আমাক জীৱনত যদি বল বুদ্ধি বিদ্যা এইখিনি আমাক হনুমান চালিচাই যদি আমাক দি দিয়ে আগবাঢ়িবৰ কাৰণে তেনেহ'লে আমাৰ কোনো ধৰণৰ প্ৰব্লেম নহয় গতিকে সেইকাৰণে মই আপোনালোকক কৈ আছোঁ যে আপোনালোকে প্ৰত্যেক দিনাই ধুনীয়াকৈ হনুমান চালিচাখন পঢ়িবলৈ আৰম্ভ কৰক হনুমান চালিচাখনত ইমান বেছি শক্তি আছে প্ৰত্যেক দিনাই কৈ আছোঁ যে হনুমান চালিচাত ইমান বেছি শক্তি আছে আপুনি যি যিকোনো বিপদত আপুনি সন্মুখীন হ'ব পৰা থিয় হৈ কথা ক'ব পৰাকৈ আপোনাৰ মনত সেইখিনি সাহস আহিব আপোনালোক সকলো ভাল কুশলে থাকিব আপোনালোকৰ কুশল মংগল কামনা কৰি আজি ভিডিঅ'টো এৰিছোঁ নাজানো কি ক'ব পাৰিছোঁ লাহে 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 চাগে ভিডিঅ'ৰ কোৱালিটিবিলাকো কমি আহিছে কথা ক'ব নোৱাৰা হৈ আহিছোঁ নাজানো কি দুখ লাগিছে কি কৰিছোঁ মই নিজে নাজানো গতিকে আপোনালোকে আশীৰ্বাদ কৰিব যাতে পুনৰ আপোনালোকৰ মাজত ভালে কুশলে থাকিব পাৰোঁ আপোনালোকৰ নিজৰ মাজৰ এজন হৈ থাকিব পাৰোঁ গতিকে ইমানতে এৰিছোঁ আজি অহা কাইলৈ যদি মন ভাল লাগে তেনেহ'লে ভালকৈ এটা ভিডিঅ' বনাবলৈ আপোনালোকৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ